গণেশ চতুৰ্থী উপলক্ষে মঙলৈ প্ৰীতিনগৰস্থিত এই গণেশ মন্দিৰত আজি উলহ মালহৰে গণেশ পূজা আৰম্ভ হৈছে। সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আমাৰ এই অঞ্চলতো গণেশ পূজাই এক বিশেষ স্থান অধিকাৰ কৰি আছে। এই ক্ষেত্ৰত মই এই পূজা সমিতিৰ সম্পাদক ৰূপেশ্বৰ ভূঞাৰ পৰা জানিব বিচাৰিছোঁ, তেখেতসকলৰ আজিৰ এই পূজা কি ধৰণে আয়োজন কৰিছে বা পূজাৰ লগত কি কি আনুষংগিক ৰাখিছে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ। জয় জয়তে সকলো ধৰ্মপ্ৰাণ ব্যক্তিলৈ মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, আমাৰ এইটো এটা অতি চালুকীয়া মন্দিৰ। এই মন্দিৰটো স্থাপিত হৈছিল 2011 চনত আৰু এই মন্দিৰটোক এগৰাকী মহান ব্যক্তিয়ে দান কৰিছিল আৰু তেতিয়াৰ পৰাই আমি এই গণেশ চতুৰ্থী উদযাপন কৰি আহিছোঁ। এইবাৰ এতিয়াও আমাৰ অষ্টম বাৰ্ষিক গণেশ চতুৰ্থী। গতিকে ইয়াতে প্ৰত্যেক বছৰে মানুহৰ ভিৰ বাঢ়ি আছে, তাৰমানে তাৰ পৰা বুজিব পাৰি যে মানুহৰ ধৰ্মৰ প্ৰতি বেছি আসক্ত হৈ আছে। আৰু এই অঞ্চলত এতিয়া আমি আগতে অন্তৰ এটা ৱাৰ্ডৰ মানুহৰ মাজতে আবদ্ধ আছিল, কিন্তু এতিয়া বৃহত্তৰ মঙলদৈ অঞ্চলৰ মানুহ ইয়াত আহে আৰু সকলোৱে ইয়াতে আহি পূজা অৰ্চনা কৰে আৰু সেইসকলক আমি সমিতিৰ ফালৰ পৰা যিমান পাৰি আমি আপ্যায়নৰ চেষ্টা কৰোঁ আৰু সকলো ধৰ্মপ্ৰাণ ব্যক্তি আমি এই সুযোগতে আমাৰ সশ্ৰদ্ধ প্ৰণাম জ্ঞাপন কৰিছোঁ। আমি জানো যে হিন্দু ধৰ্মৰ পূজাৰ প্ৰথম দেৱতা হৈছে গণেশ। এই সম্পৰ্কত মই জানিবৰ কাৰণে আমাৰ এজন পুৰোহিত আছে, তেওঁৰ পৰা জানিব বিচাৰিছোঁ যে গণেশ দেৱতাক হিন্দুৰ প্ৰথম পূজা কৰে, এই ক্ষেত্ৰত আপুনি কেনেকুৱা ধৰণে বক্তব্য আগবঢ়াব? ওম অবিঘ্নং কুৰুমে নিত্যং বিঘ্নংসৰ প্ৰতি হন্যতম যাত্ৰা মংগল সিদ্ধৰম এক দন্তং নমস্তুতে। ভগৱান গণেশ বাবা এক দন্ত বুলি কোৱা হয়, এওঁক অগ্ৰপূজ্য বুলি কোৱা হয়। যিকোনো পূজা কৰিলেই আমাৰ গণেশ দেৱতাৰ পূজা নহ'লে অন্য পূজা নহয়, গতিকে এখেতক অগ্ৰপূজ্য বুলি কোৱা হয় আৰু তেখেতক পূজা কৰিহে অন্যান্য দেৱ দেৱীসকলৰ আনকি পঞ্চদেৱতাৰ পূজা কৰিলেও গণেশ পূজা কৰিব লাগে। এইখিনিকে মই কৈ মই কেমেৰা পাৰ্চন প্ৰবীণ বৰুৱাক পূজাৰ এক সামগ্ৰিক পৰিৱেশ দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। ইতিমধ্যে পূজাৰ বিভিন্ন কাম কাজ আৰম্ভ হৈছে, হোম আৰম্ভ কৰিছে পূজাৰীয়ে। মই প্ৰবীণ বৰুৱাক এইসমূহ উদ্দেশ্য দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু এইদৰেই আজি দিনজোৰা উলহ মালহেৰে এই গণেশ পূজা কৰা পৰিলক্ষিত হৈছে। মই কেমেৰা পাৰ্চন প্ৰবীণ বৰুৱাক ভক্তসকলৰ কিছু অংশ দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। ইতিমধ্যে ভক্তসকলে লানি নিচিঙাকৈ এই মন্দিৰলৈ আহি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। আৰু এইদৰেই আজি গণেশ চতুৰ্থী উপলক্ষে এই মন্দিৰত গণেশ পূজা কৰা পৰিলক্ষিত হ'ল। কেমেৰাত প্ৰবীণ বৰুৱাৰ সহযোগত দীপেন বৰুৱা, এনি লাইভ টুডে, মঙলদৈ।